নমস্কার এই বিশেষ সম্প্রচার মাজুলে আপনাদের স্বাগত মই প্রাঞ্জল আরম্ভ হৈ গল পারমাণবিক যুদ্ধৰ অনুশীলন দুখন দেশে এই অনুশীলন আরম্ভ করেছে ইয়া সমগ্র বিশ্বৰ বাবে উদ্বিগ্নতার খবর বিশ্বৰ বাবে এক আশঙ্কার খবর আমি আপনাদের বাবে লৈ আনিছো এফালে হল উত্তর কোরিয়া আর আনফালে হল রাশিয়া এই দুইখন দেশে এতিয়া পারমাণবিক যুদ্ধৰ অনুশীলন আরম্ভ কৰি দিছে উত্তর কোরিয়া আর রাশিয়া দুইখন দেশে পারমাণবিক শক্তি প্রদর্শনত নামি পৰিছে আর অনুশীলন পূর্ণ পর্যায়ত চলিছে মিসাইল সাজু করেছে এক সম্ভাব্য আশঙ্কাজনক যুদ্ধৰ বাবে তেওঁলোক সাজু হৈছে এই দুইখন দেশে বিভিন্ন সময়ত সমগ্র বিশ্বতে অপ্রীতিকর পরিস্থিতির সৃষ্টি করে থাকে সমগ্র বিশ্বৰ বহু দেশক জ্বলাই থাকে আর বহু দেশৰ বাবে এতিয়া আশঙ্কার বতৰালৈ আনিছে আকৌ এবার রাশিয়া আর উত্তর কোরিয়ায় আমি বিস্তারিত রূপত আপনাদের বর্ণনাখিনি দিব বিচাৰিছো প্রথমে আমি উত্তর কোরিয়ার প্রসঙ্গলৈ আহো উত্তর কোরিয়ার যিগৰাকী নেতা কিম জং উন সকলোৱে জানে তেওঁৰ স্থিতি কি সেয়া সকলোৰে জ্ঞাত আৰু কিম জং উনৰ স্থিতিক লৈ প্ৰতিটো সময়তে দক্ষিণ কোরিয়া জাপান আমেরিকা যুক্তরাষ্ট্র আশঙ্কাত থাকে আকৌ এবাৰ এই তিনিখন দেশত কপনি তুলিছে উত্তর কোরিয়ায় কিম জং উন যিগৰাকী নেতা সেই নেতাগৰাকীয়ে এবাৰ অনুশীলন আৰম্ভ কৰি দিছে পাৰমাণৱিক ক্ষেপণাস্ত্ৰ কালিৰ পৰা সেই অনুশীলন আৰম্ভ হৈছে ইতিমধ্যে দুদিন অতিক্ৰম হ'ল কালি আৰু আজি এই দুদিন পাৰমাণৱিক ক্ষেপণাস্ত্ৰ বা পাৰমাণৱিক অস্ত্ৰৰ অনুশীলন পূৰ্ণকালীন ৰূপে চলাই আছে উত্তৰ কোৰিয়াই কিম জং উন যিগৰাকীয়ে বৰ্তমান সেনাবাহিনীক কৈ দিছে যে সাজু হৈ লওঁ তহঁত কাৰণ আমি সম্ভাব্য যুদ্ধৰ বাবে প্রস্তুতি সম্পন্ন কৰিব লাগিব আৰু শেহতীয়াকৈ অস্ত্ৰৰ উৎপাদন বৃদ্ধিত গুৰুত্ব দিছে এইগৰাকী কিম জং উনে দেশখনৰ সেনাবাহিনীক নিৰ্দেশ দিছে অস্ত্ৰৰ যিমান পাৰি উৎপাদন কৰিব লাগে আৰু যিমান উৎপাদন কৰিব সিমানেই এই মুহূৰ্তত ভাল আৰু সিমানেই দেশখনৰ বাবে এক শুভ লক্ষণ বুলি কৈছে মানে উত্তৰ কোৰিয়াই এতিয়া অস্ত্ৰ ভাণ্ডাৰ শক্তিশালী কৰি আছে পাৰমাণৱিক অস্ত্ৰবোৰ সাজু কৰিছে লগতে ইতিমধ্যেই দেশখনৰ তৰফৰ পৰা এটা কথা ঘোষণা কৰা হৈছে কিম জং উনে যে আমি অতি শীঘ্ৰেই আমাৰ শত্ৰুৰ মাজত কপনি তুলিবলৈ সক্ষম হওঁ শত্ৰু বুলি কাক কাক বুজাইছে দক্ষিণ কোৰিয়া জাপান আমেৰিকা যুক্তৰাষ্ট্ৰ ইতিমধ্যে যিহেতু আমি ক'বলৈ চেষ্টা কৰিছোঁ আপোনালোকক কিম জং উনে যি দীৰ্ঘ দূৰত্ববিধি বেলিষ্টিক ক্ষেপণাস্ত্ৰ আছে মিছাইল আছে সেই মিছাইলৰ পৰীক্ষণো সম্পন্ন কৰিছিল জাপানৰ সাগৰত পেলাইছিলগৈ সেই মিছাইল আৰু সেই মিছাইল জাপানৰ সাগৰত পেলোৱাৰ পাছতেই জাপান আৰু দক্ষিণ কোৰিয়াই গভীৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে প্ৰকৃততে এই সমগ্ৰ ঘটনাটো আৰম্ভ হৈছিল এনেধৰণে যেতিয়াই আমেৰিকা যুক্তৰাষ্ট্ৰই দক্ষিণ কোৰিয়াৰ সৈতে যৌথ সামৰিক অনুশীলন চলালে তাৰ পাছতে কিম জং উনৰ ভিতৰৰ যি জুই সেয়া বেছিকৈ জ্বলিবলৈ ধৰিলে কিম জং উন সিমানেই ক্ষুণ্ণ হ'বলৈ ধৰিলে যিমান দক্ষিণ কোরিয়া আর আমেরিকা যুক্তরাষ্ট্রের যৌথ অনুশীলন চলে আর তার পাশতে এতিয়া তেওঁলোকে পারমাণবিক যুদ্ধৰ বাবে আখৰা আৰম্ভ কৰি দিছে অনুশীলন আৰম্ভ কৰিছে পারমাণবিক যিবোৰ যুদ্ধাস্ত্ৰ আছে যিবোৰ অস্ত্ৰ আছে তাৰ অনুশীলন উত্তৰ কোৰিয়া ইতিমধ্যে কৰি দিছে হয়তো আমেরিকা আৰু দক্ষিণ কোৰিয়া প্ৰথম অৱস্থাত লক্ষ্য হ'ব উত্তৰ কোৰিয়াৰ কিন্তু কেৱল যে উত্তৰ কোৰিয়াৰ লক্ষ্যই আমেরিকা যুক্তরাষ্ট্র তেনে নহয় আমেরিকা যুক্তরাষ্ট্র এতিয়া লক্ষ্য হৈ পৰিছে আন এখন দেশ ৰাছিয়া রাশিয়া আমেরিকা যুক্তরাষ্ট্রের মাজত যি যুদ্ধ সেয়া আমি শীতল যুদ্ধৰ সময়ৰ পৰা দেখি আহিছোঁ আৰু এতিয়া শেহতীয়াকৈ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ পাছত আকৌ এবাৰ আমেৰিকাৰ প্ৰসংগ আহিছে আমেৰিকাক বহুকেইটা দিশত ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে জবাবদিহিও কৰিছে ইউক্ৰেইনক সহায় কৰি থকা বুলি আৰু সেই ৰাছিয়া এবাৰ আমেৰিকা যুক্তৰাষ্ট্ৰক টাৰ্গেটত লৈছে এয়া আছিল উত্তৰ কোৰিয়াৰ প্ৰসংগ এবাৰ ৰাছিয়াৰ কথা আমি ক'ব বিচাৰিছোঁ ৰাছিয়াৰ চেতান টু এটা পাৰমাণৱিক অস্ত্ৰ সম্বলিত বিশেষ যুদ্ধাস্ত্ৰ আৰু এই পাৰমাণৱিক শক্তি সম্পন্ন বিশেষ যুদ্ধাস্ত্ৰ চেতান টু সাজু কৰা হৈছে চেতান টু আমি যদি ক'বলৈ যাওঁ যিখিনি তথ্য মই আহৰণ কৰিছোঁ সেয়া হৈছে চাৰ্মাত ক্ষেপণাস্ত্ৰ চাৰ্মাত ক্ষেপণাস্ত্ৰ আৰু এই চাৰ্মাত ক্ষেপণাস্ত্ৰৰ জৰিয়তে চেতান টু বিশ্বৰ যিকোনো প্ৰান্তত পেলাবলৈ তেওঁলোক সক্ষম আৰু সেই সক্ষমতাৰে এতিয়া চেতান টুৰ অনুশীলনো আৰম্ভ কৰি দিছে ৰাছিয়াই আমেৰিকাৰ যিকোনো চহৰত এই চেতান টুক পেলাবলৈ সক্ষম বুলি দাবী কৰিছে লগতে ৰাছিয়াই এই সমগ্ৰ প্ৰক্ৰিয়াত ৰছ কচমছৰ সহায় লৈছে সেই ৰছ কচমছ
রাশিয়ার মহাকাশ গবেষণা প্রতিষ্ঠান যু রস কসমসে লুনা 25 প্রেরণ করেছিল চন্দ্রল যি চন্দ্র অভিযান বিফল হয়েছিল। অবশ্যই ইয়ার পূর্বর যা লুনা একর পর লুনা 24 অভিযান আছে তার সফলতা অর্জন করেছিল। সেই রস কসমস রাশিয়ার মহাকাশ গবেষণা প্রতিষ্ঠান রস কসমসে চেতানটুক সাজু করেছে। চেতানটু যদি আমি হিন্দিত কবল যাও বা অসমিয়াত কবল যাও চৈতান, কিন্তু অর্থ হয়তো বেলেগ হব পারে, কিন্তু চেতান বলে কলে আমি সাধারণত চৈতানকে বুঝো। সচাকই চৈতান সাজু করেছে নাকি রাশিয়ায়? চৈতান টু এই চৈতান কিন্তু বা চেতান আজির নহয়, 2018 সনের এই চৈতানক অধিক শেহতীয়াকরণের তথ্য বা শেহতীয়াকরণের প্রক্রিয়া চলাই আছে। শেহতীয়াকরণ মানে ইংরাজিত যাক আপডেট বলে কম, আপডেটেড ভার্সন এই চেতান 2018 ইয়াক আপডেটেড ভার্সনলে আনবলে চেষ্টা করা হয়েছে। কিন্তু এই চেতান যুক্ত আমি কইসু সার্মাত ক্ষেপণাস্ত্র আজির নহয়, সার্মাত ক্ষেপণাস্ত্র রাশিয়ায় যেতিয়ারপর রাশিয়া জন্ম হয়েছিল তেতিয়ারপর কিন্তু যুদ্ধত ব্যবহার করে আছে। কিন্তু এতিয়া ইয়াক পারমাণবিক শক্তিরে অধিক শক্তি প্রদান করা হয়েছে, পারমাণবিক কিছু নতুন প্রযুক্তিরে ইয়াক অধিক অধিক শক্তি সম্পন্ন করা হয়েছে, শক্তিবান করা হয়েছে। এই চেতান এতিয়া পারমাণবিক যুদ্ধর সাজু করেছে রাশিয়ায়। কৌশলগত অবস্থানলৈ ইতিমধ্যে এই চেতানটুক প্রেরণ করা হয়েছে। ইয়ার রস কসমসর কথা একটা বিবৃতি প্রেরণ করেছে সংবাদ মাধ্যমলৈ, তাত কোৱা হৈছে যে কৌশলগত অবস্থানলৈ চেতানটুক প্রেরণ করা হয়েছে, যিকোনো সময়ত যিকোনো স্থানত আঘাত হানিব পৰা ক্ষমতা আছে এই চেতানটুর। এনে এক অবস্থানত আছে, হয়তো মহাকাশৰ এক অবস্থানত রখা হয়েছে, সেইটো এতিয়ালৈকে কোৱা নাই, কিন্তু কৌশলগত অবস্থান বুলি তেওঁলোকে ইঙ্গিত দিছে। কৌশলগত অবস্থান মানে কোত থাকিব পাৰে, হয়তো মহাসাগৰত থাকিব পাৰে, হয়তো মহাকাশত থাকিব পাৰে। এনে কিছু স্থানত তেওঁলোকে ইয়াক অবস্থান কৰাইছে, যি স্থানৰ পৰা প্ৰেৰণ কৰিলে চেতানটো পৃথিৱীৰ যিকোনো প্ৰান্তত আঘাত হানিবলৈ সক্ষম। তেনেধৰণে এতিয়া ৰস কসমছে এই চেতানটো সাজু কৰি থৈছে। আৰু লগতে আমেৰিকা বা আমেৰিকাৰ দৰে যিবোৰ দেশ ৰাছিয়াৰ পৰা বহুত দূৰত আছে সেই দেশতো আঘাত আনিবলৈ সক্ষম। মই ইতিমধ্যে কৈছোঁ যে পৃথিৱীৰ যিকোনো দেশত আঘাত আনিবলৈ সক্ষম এই চেতানটো, আৰু ৰাছিয়াই আমেৰিকাৰ দৰে দেশক হয়তো স্বাভাৱিকতে প্ৰথম অৱস্থাত টাৰ্গেট কৰিব, যেনেধৰণে উত্তৰ কোৰিয়াই টাৰ্গেট কৰে, ঠিক তেনেধৰণে ৰাছিয়াইও টাৰ্গেট কৰিব আমেৰিকাকে, আৰু আমেৰিকাৰ যিকোনো চহৰত আঘাত আনিবলৈ সক্ষম। আনকি ই যিবোৰ দেশৰ মিছাইল সুৰক্ষা বেষ্টনী থাকে, যুদ্ধাস্ত্ৰ সুৰক্ষা বেষ্টনী থাকে, তাকো প্ৰতিহত কৰিবলৈ সক্ষম। এণ্টি মিছাইল যিবোৰ ৱেপন থাকে তাকো প্ৰতিহত কৰিবলৈ সক্ষম এই চেতানটো। যিকোনো দেশৰ সুৰক্ষা প্ৰণালীক একেবাৰে কোনেও গম নোপোৱাকৈ সুৰক্ষা প্ৰণালীৰ আঁৰত গৈ আক্ৰমণ কৰিবলৈ সক্ষম। যি সময়ত সুৰক্ষা প্ৰণালীয়ে ধৰা পেলাব সেই সময়ৰ পূৰ্বেই আঘাত আনিবলৈ সক্ষম চেতানটো। যদি আমেৰিকা যুক্তৰাষ্ট্ৰত আঘাত আনিম বুলি ভাবে, আমেৰিকা যুক্তৰাষ্ট্ৰৰ যি সুৰক্ষা প্ৰণালী আছে সেই সুৰক্ষা প্ৰণালীয়ে ধৰা পেলোৱাৰ পূৰ্বেই চেতানটোৱে আমেৰিকা যুক্তৰাষ্ট্ৰত আঘাত আনিব, এনেধৰণে ইয়াক নিৰ্মাণ কৰা হৈছে। ইমান পাৰমাণৱিক শক্তিসম্পন্ন, ইমান প্ৰচুৰ শক্তি ইয়াত ভৰাই দিয়া হৈছে, লগতে ইমানখিনি আপডেটেড ভাৰ্চন ইয়াত সংযুক্ত কৰা হৈছে, যাৰ জৰিয়তে চেতানটোক তেওঁলোকে এনেধৰণৰ স্থিতিলৈ আনি দিছে যি স্থিতিত তেওঁলোকেই এক প্ৰকাৰ প্ৰথমে আক্ৰমণ কৰি জয়লাভ কৰাটো সক্ষম। এয়া হ'ল উত্তৰ কোৰিয়া আৰু ৰাছিয়াৰ খবৰ। এইখিনি শেহতীয়া খবৰ আমি আপোনালোকক দিলোঁ। স্বাভাৱিকতে যুদ্ধ কোনেও নিবিচাৰে, যুদ্ধ হোৱা মানেই আমাৰ পৃথিৱীৰ অনিষ্ট হোৱা। এফালে ভাৰত বা বিশ্বৰ আন আন দেশে মহাকাশৰ নতুন নতুন তথ্য উদঘাটনৰ চেষ্টা চলাই আছে, ৰহস্য উদঘাটনৰ চেষ্টা চলাই আছে। চন্দ্ৰৰ বুকুত ভাৰতে ইতিমধ্যে ইতিহাস ৰচনা কৰিছে, সেই সময়ত আমি আমাৰ মাজতে খোৱা কামোৰা কৰি আছোঁ, এখন দেশে আন এখন দেশৰ লগত খোৱা কামোৰা কৰি আছোঁ। তেনেহ'লে আমি কেনেধৰণে মহাবিশ্বক জয় কৰিব পাৰিম, মানৱ জাতিয়ে মহাবিশ্বৰ ৰহস্য কেনেধৰণে উদ্ভাৱন কৰিব পাৰিম যেতিয়ালৈকে আমাৰ মাজতে কাজিয়া লাগি থাকে? আৰু পাৰমাণৱিক যুদ্ধ হ'লেতো মানুহ একেবাৰে চিনমুখম নোহোৱা হৈ যাব। যদি কিবা কাৰণত ৰাছিয়া, উত্তৰ কোৰিয়া, আমেৰিকা এইবোৰ দেশে পাৰমাণৱিক যুদ্ধত নামি পৰে, এতিয়া যিহেতু ভাৰত আৰু চীনৰ সম্পৰ্ক লাহে লাহে অৱনতি হৈ আছে, চীনেও যদি ভাৰতক আক্ৰমণ কৰিবলৈ চেষ্টা কৰে বা ভাৰতীয় যদি প্ৰত্যুত্তৰ দিবলৈ চেষ্টা কৰে, তেনেহ'লে কি অৱস্থা হ'বগৈ? এবাৰ কল্পনা কৰক, যুদ্ধ আমি কাহানিও নিবিচাৰোঁ, কেতিয়াও নিবিচাৰোঁ, যুদ্ধ কেতিয়াও সমাধান সূত্ৰ হ'ব নোৱাৰে। যুদ্ধই কেৱল অশান্তিহে আনে, মানৱ জাতিক নাশে কৰিব। প্ৰকৃততে ভাতৃত্ববোধেহে আমাৰ মনত শান্তি আনিব পাৰে, আমাৰ মাজত ভাল ভাৱৰ সৃষ্টি কৰিব পাৰে, পৃথিৱীখন সুন্দৰ কৰি ৰাখিব পাৰে, নহ'লে আমাৰ পৃথিৱীখন ৰসাতলৈ যাব। আপোনাৰ কি মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। ধন্যবাদ জনাইছোঁ পোনপটীয়া সম্প্ৰচাৰ থকাৰ বাবে। পৰৱৰ্তী সময়ত আমি অধিক তথ্য আপোনালোকৰ বাবে লৈ আহিম। নমস্কাৰ।